সকলোকে আদৰণি জনাইছোঁ দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আজি লৈ আহিছোঁ সান্দহ গুড়িৰ ৰেচিপি মিক্সিত খুন্দা সান্দহ গুড়িৰ ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৰছে পোন প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ উখোৱা চাউলখিনি গোটেই ৰাতি তিয়াই কোমলাই পানীখিনি নিগৰাই ল'ব আৰু তাৰপিছত কেৰাহীত চাউলখিনি ভালকৈ ভাজি ল'ব লাগিব ফটফটকৈ যেতিয়া ফুটিবলৈ আৰম্ভ কৰিব তেতিয়া চাউলখিনি পুনৰ ভালকৈ লৰাই লৰাই ভাজি থাকিব লাগিব ভাজি ভাজি যেতিয়া ৰঙচুৱা হ'ব তেতিয়া উঠাই ৰাখিব আৰু অলপ ঠাণ্ডা কৰি ল'ব আৰু তাৰপিছত আপোনালোকে মিক্সি জাৰত দি দিব আৰু দি ভালকৈ গুড়া কৰি ল'ব একেবাৰে মিহিও নকৰিব অকণমান গোটা গোটা ভাপ থকাকৈ গুড়ি কৰি ল'ব এয়া সান্দহ গুড়ি মোৰ ৰেডি হৈ গ'ল যদি ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ আজিলৈ আহিলোঁ ধন্যবাদ